এতিয়া আমি গৈ আছোঁ ধুনীয়া পৰিৱেশৰ মাজত বহি আছোঁ বৰ্তমান ইয়াতে মানে গৰমৰ কাৰণে বতাহ খাই খাই বহি আছিলোঁ জাষ্ট ভিডিঅ' এবাৰ চাই লওক আপোনালোকে মই দেখাই আছোঁ চবে আপোনালোকে দেখাব তাতে দেখানো একেবাৰে আপোনালোকে ভিডিঅ'টি সেইখনকে চাই বৰ্তমান নাওখন ফচিলে মানে আলি আছে বেছি পানী নাই আছে ব্লগখন দে ভিডিঅ'টি আৰম্ভ কৰোঁ नमस्कार बंधु खबर आपनर सबरे भल सके बर्तमान एने जगत जी मैं भबा ना ब्लग बनम हठात मानने प्लेनिंग गल मामा घर ऊरते तुम भाईटी आसे टिंकु सिये कले भिडि बनाब जा लगे सबको देखा लगे इतना आम गई आसो धुनिया परवेश मजदूर बहि आसो बर्तमान इतने मैं गरम कारण बता खा खा बहि आसो আমি এতিয়া বৰ্তমান ভিডিঅ'টো বনাম আপোনালোকে চাই লাগিব কি কৰিব গৈ আছোঁ আপোনালোকে দেখাম জাষ্ট ভিডিঅ' এবাৰ চাই লওক আপোনালোকে মই দেখাই আছোঁ সবে এতিয়া আপোনালোকে দেখা পালে ভিউটো এতিয়া আমি এটা এই ৰ'দত এটা ভাল অনুভৱতা ল'বলৈ গৈ আছোঁ গাঁৱৰ পৰিৱেশ কেনেকুৱা হয় আপোনালোকে জনাব ধুনীয়া বতাহ দি আছে সুন্দৰ ঠাণ্ডা বতাহ পাহাৰীয়া এলেকা ধুনীয়া ধুনীয়া বতাহ আৰু পিছপিনে আমাৰ ভাইটি এটা আনিব গৈছে কিবা এটা বস্তু আপোনালোকে দেখা হ'ব তাতেই দেখা নাথাকে মানে আপোনালোকে ভিডিঅ'টি সেইখনকে চাই থাকিব দেখাই পাইছে পিছপিনে মোৰ ভাইটি পিংকু গৈ আছে তাৰ আগে আগে সি লৈ গৈ আছে মোক কোনোবা এটা ঠাইত লৈ যাব তেনেকুৱা নাই কিবা এটা পৰিৱেশৰ মাজত আমি গৈ আছোঁ বৰ্তমান গাঁৱৰ পৰিৱেশ ধুনীয়া মই সেইকাৰণে মামা আৰু গাঁওখন খুবেই পচন্দ কৰোঁ কিন্তু সময় সুবিধাৰ সাপেক্ষে আমি আহিবলৈ আৰু ঘূৰিবলৈ ফুৰিবলৈ মিলাব নোৱাৰোঁ এতিয়া আমি গৈ আছোঁ নাৱত উঠিবলৈ এয়া নাও পিছপিনে চব ৰেডি ঐ আয়ো খায়লৈ কৈ দিয়া তোমালোক চবে আপোনালোকে ভিডিঅ'টি ভাল সেইখনলৈকে চাই থাকক আৰু কোনো সুন্দৰ অনুভৱ লৈ থাকক এয়া গোটেইকেইটা এই নাও উঠিবলৈ গৈ আছোঁ গাঁৱৰ পৰিৱেশ গাঁৱলীয়া পৰিৱেশ মজা পৰিৱেশ লেটছ গ' নাওখন ফচিলে মানে আলি আছে বেছি পানী নাই ইয়াতে পুৰা আগৰ পিনে পানী আছে সেইবাবে ভাইটিহঁতে চেষ্টা কৰি আছে মোক এটা ভিউ দেখুৱাবলৈ এয়া ঠেলাঠেলি হৈ আছে পুৰা একদম
বন্ধু সকল আপোনালোকে চাই আছে ভাল পরিবেশ এটা সুন্দর পরিবেশ ইয়া বতাহ দি আছে আপোনালোকে কথা কৈছে ধৰতে দেখা পাইছে আপোনালোকে বতাহ কেনেকৈ দি আছে এনে আৰু অলপ জাস্ট এনে আমি নাৱৰ নৌকা বিহাৰ বুলি কয় নৌকা বিহাৰ কৈছোঁ গাঁৱলীয়া নৌকা বিহাৰ ধুনীয়া বতাহ পিংকু কথা মাৰি আছে নাও গৈ আছে আমিও গৈ আছোঁ বতাহ লাগি আছে পিছপিনে আছে ভাইটি দুটা দুজন ভাইটি সিহঁতকো দেখাই দিম অঁ ভাইটিহঁত আই দি দে ধুনীয়া এটা পৰিৱেশ ধুনীয়া লাগিছে ইয়াতে আহি ৱাও মমেণ্ট বৰ্তমান মই ৱাও মমেণ্ট লৈ আছোঁ যদি আপোনালোকে বিচাৰে যে মই আপোনালোকক লৈ আহিব লাগে ইয়াতে মোক কমেণ্টত জনাওক মই আপোনালোকক লৈ আহিম বেছি দূৰ নহয় ডুমনিচকীয়াৰ পৰা প্ৰায় 7 কিলোমিটাৰমান হ'ব আপোনালোকে আহিব পাৰে ধুনীয়া পৰিৱেশ নাও এখন আছে ধুনীয়া লাগিছে আহি সেয়া আৰু চাই থাকক ভিডিঅ'টোলৈকে ভাল অনুভৱ সুন্দৰ অনুভৱ ভাইটিহঁতে চলাই আছে কেমেৰা হয় ভাল সুন্দৰ অনুভৱ দেখাই দিয়া কি ধুনীয়া ভিউ ধুনীয়া পৰিৱেশ একদম ইমান গৰমত আছোঁ যদিও লকডাউন আছে যদিও গাঁৱৰ পৰিৱেশ ইয়াতে চবেই ভেকচিন লৈছেই প্ৰায় ময়ো ভেকচিন লৈছোঁ আজি বন্ধ বুলি আহিলোঁ ভাল লাগিছে আপোনালোকে ভিডিঅ'টো সেইখনলৈকে চাই কমেণ্টত জনাব কেনেকুৱা পালে আৰু যদি আপোনালোকে এই লোকেশ্যনত আহিব বিচাৰে মোক কমেণ্টত জনাওক মই নিজে আপোনালোকক লৈ আহিম বৰ্তমান ধুনীয়া পৰিৱেশ সেয়া আৰু চাই ৰাখক ভিডিঅ'টো সেইখনলৈকে বন্ধুসকল দেখিবলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আমি বৰ্তমান নাওখন চপাই আমি বৰ্তমান পথাৰেৰে আমি ঘৰলৈকে গৈ আছোঁ ধুনীয়া পৰিৱেশ যদি আপোনালোকে সেইখনলৈকে চালে আৰু কেনেকুৱা পালে কমেণ্টত জনাওক লগতে মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ আহিছে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক আৰু কমেণ্টত জনাওক যে আপোনালোকৰ লোকেশ্যনটো বহুত বিৰাটে ভাল লাগিছে যদি আপোনালোকেও এনেকুৱা ভিউজ এনেকুৱা পৰিৱেশত আহিব বিচাৰে মোক কমেণ্টত জনাওক আৰু মই আপোনালোকক লৈ আহিম ঠিক আছে আকৌ এবাৰ ভিডিঅ' দেখিবলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জয় আই অসম।